সেইটো আর ইমান প্রয়োজন নহয়, গতিকে হাঁহ হাত দিলে হয়, চিঙি চিঙি দিও। লটবিলাক আকৌ ঠিকঠাক কৰি দিব লাগে, পোকবিলাক হয়েছে নেকি চাব লাগে, গতিকে পোক লাগিছে নেকি চাই থাকো। এইবিলাক পাত এনেকুৱা ধৰণৰ, এইবিলাক এনেকুৱা পাতবিলাক হৈ আহিলে এইয়া পোক আৰম্ভ হৈ গ'ল চাব দেই। গতিকে মই চাই থাকোঁ এইটো পোক, দেখিছে এই ধৰণৰ পোকখিনিয়ে ভাতকেলা গছখিনি একেবাৰে নষ্ট কৰি দিয়ে। গতিকে পাতখেলা ছিঙি ছিঙি মই কি কৰোঁ, জুইত ভৰাই দিওঁ। এইবিলাক পাতত সৰু সৰু পোকৰ কণী পাৰিছে এনেকুৱা ধৰণৰ, গতিকে দেখাই থলোঁ যাৰ যাৰ ঘৰত ভাতকেলা আছে অকণ চেক কৰিব এইটো। গতিকে বেগফালে মই আৰু কি কি কৰিম দেখাম, ইয়াৰ হেৰিবিলাক কেনেকুৱা কি নষ্ট কৰোঁ মই চাই দিদি, চূণ চাই দিদি, দেখিছা পোকবিলাকে চব এইবিলাক এইবিলাক আৰম্ভ হয়। মই কি কৰোঁ এইবিলাক, এইফালে গোল জলকীয়াটো খাবলৈ বৰ টেষ্টি হয়, ইয়াৰো দুটামান লৈ লৈছোঁ। দেখিছা মোৰ গোল জলকীয়া কেনেকুৱা লাগিছে, বৰ ভাল লাগে, পকিলে কিবা ফুলৰ নিচিনা লাগে দেখিবলৈ চব, গতিকে এইটো দুটামান লৈ লৈছোঁ এনেকুৱা, এইটোৱে মোৰ ভাল লগা অনুভৱ। ভাতকেলাকেইটা আনি ল'লোঁ, বাকলি গুচাই পেলাই এতিয়া মই দুফাল দুফাল কৰি ল'ম, ইয়াত কি বনাম চাব, দুফাল দুফাল সমানে কৰি ল'ম চব এনেকুৱা এনেকুৱা। মোৰ হাত আকৌ কোলা হ'ল, দেখিছে কাচকল কাটিলোঁ, গতিকে হাতখনলৈ বেয়া নাপাব দেই। এয়া চাওক দুফাল দুফাল তেনেকুৱা কৰি পেলাই এক মিনিট মই জাষ্ট হালধি অকণমান নিমখ অকণমান দিম, অকণমান কুকাৰত বইল কৰি দিম এক মিনিটৰ কাৰণে, তাৰপিছৰখিনি দেখাই আছোঁ। ইয়াতে মই এমুঠি চাউল লৈছোঁ, তিয়াই থৈছিলোঁ চাউলখিনি, মিক্সিত পিচিবলৈ কাৰেণ্ট নাই, গতিকে পটাতে মই পিচি ল'ম এইখিনি চব। ফিলিংছৰ এটা ফিলিংছ ৰেডি কৰিম মানে ভাতকেৰেলাৰ, তাত পুৰ বনাবৰ কাৰণে বেটাৰ তৈয়াৰ কৰিছোঁ এইটো মই, গতিকে এইখিনি পিচি ল'ম চব। চাউলৰ গুড়িখিনি পিছতে মই দুটা জালুক ইউজ কৰিছিলোঁ, ইয়াত অকণমান বেচন এড কৰিছোঁ চব, জাষ্ট সৰু চামুচত দুচামুচ, চাউলৰ গুড়িখিনিয়ে মচমচীয়া কৰিব। অকণমান হালধি দিলোঁ, অকণমান নিমখো দিম ইয়াত বেটাৰখিনিৰ কাৰণে, কাৰণ ভাতকেৰেলাত নিমখ দিছিলোঁ মই বইল কৰোঁতে, অকণমান ভাজোঁতেও চাব লাগিব টেষ্ট অনুযায়ী। ইয়াতে মই অলপমান আজোৱাইন মিলাম, ইয়াতে মই অলপমান আজোৱাইন মিলাইছোঁ চব, এইখিনি আজোৱাইনখিনি মই দিওঁৱেই, জানে এনেকুৱা বনালে ন হজমৰ কাৰণে ভাল, এচিডিটি গেছৰ কাৰণেও ভাল, সেইকাৰণে দিওঁ। কেলাখিনি জাষ্ট গুটিটো এনেকুৱা উলিয়াব পৰাকৈহে আপোনালোকে অকণমান বইল কৰিব, জাষ্ট এনেকুৱা গুটিখিনি উলিয়াম, এইটো ভাঙিয়ে গ'ল, অলপমান বইল কুকাৰত মানে চিটি আহিবলৈ নিদিবই, এই জাষ্ট এনেকুৱাকৈ চব এনেকুৱাকৈ মই চব পেৰুৱাই ল'ম। এইখন মই পাতি থৈছিলোঁ, প্ৰায় গৰম হৈ গৈছে, মই তেতিয়ালৈকে এইখিনি ভাজি থাকোঁ মচলাখিনি, তেল বহুত নালাগে, দিছোঁ আৰু অকণমান। এতিয়া ইয়াতে তেলখিনি মোৰ গৰম হৈ আহিলে, ইয়াতে মই কি কি দিওঁ চাওক, প্ৰথমতে এফাল পিঁয়াজ লৈছোঁ, ইয়াত আপোনালোকৰ ইচ্ছা অনুসৰি দিব, যিমানটো ভাতকেৰেলা সিমানটো হিচাপত দিব, মোৰ চাৰিটাও ভাতকেৰেলা আছিলে ইয়াত, গতিকে মই ইমানটোৱে দিলোঁ, আপোনালোকে অলপ দিবও পাৰে, পিঁয়াজখিনি একো প্ৰব্লেম নাই। গতিকে পিঁয়াজখিনিৰ লগত মই কি কি দিওঁ চাওক, অকণমান স্লাইচকৈ তিনি ফুটি মই নহৰু লৈছোঁ, মোৰ ভাল লাগে আপোনালোকৰ যেনেকুৱা মন যায় তেনেকুৱা মচলা ইউজ কৰিব পাৰে, মোৰ ভাল লাগে এনেকুৱা, জাষ্ট মই অকণমান নহৰু দিছোঁ চব স্লাইচকৈ কুটা। মই ইয়াত আদাখিনি এডোখৰ থাকিলে দিবলৈ, আদাও অকণমান দিম, পিঁয়াজখিনি এইফালে হৈ থকালৈকে এইফালৰ তেলখিনিত মই এইখিনি বেছি ভাজ খাই যায় নহ'লে, অকণমান কালা জিৰা লৈছোঁ চব, অকণমান কিমানটো আন্দাজ দেখাইছোঁ চাৰিটা ভাতকেৰেলা কেনে, অলপমান কালা জিৰা, অকণমান চফ দেখিলে, তাৰপিছত জলকীয়া অকণ বৰ জ্বলা, এইখিনি ভূত জলকীয়া গতিকে বেছি নাই দিয়া, এইখিনি মই ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ল'ম। এতিয়া এইখিনি ভজালৈকে মই এইখিনি কি কৰিলোঁ চব, জাষ্ট ইয়াৰ পৰা এইবিলাক উলিয়াই ল'লোঁ, দেখিলে কিছুমান ভাঙিয়ে গৈছে, আচলতে সেইটোৱে দেখালোঁ যে বেছিকৈ বইল নকৰিব, দেখিলে
इतना यह गुटीख मैं आक भाजी लम दी से इनकवा बना ललो फुल हिसाब ये मैं भाजी आको फिलिंग तैयार कर गति के मैं देखा थलो गए ब्राउन कलर हाल चामुचतक अक कम मैं धनिया गुड़ सब गोटा धनिया मैं पिछे आनी अक भाजी पे गति के मैं इतना दिल जास्ट अक भाजी लिखी अकमान भाजी लगे कैसा कैसा लगे गति के भजा लगे ये सब मैं कि करूँ स्लाइस कर लैसो एटुकुरा आदा यह मैं इतना अलग कैसा कैसा मुख लगिले भल लगे मैं पीछे दीबले थल सब इतना मैं दी सब्जी दिन इतना सब गुटी मैं इतना दी इत मैं हालधि दिल फिलिंग्स तो हालधि जी बेटार बनम तु हालधि इतना अक आलू दूटा लैसो सब आलू दूटा मैं इतना दीम अक बेटार तो खा दिले भल लगे आम भल पाँ आप सर दू बना यू बेलेग बेलेग सिस्टेम बना थको आसलते फिलिंग्स गति के अक भाजी लम खुद इतना रेडी हो गस अक मैं भाजिल सब अक एरार निचिना हो गए केरा देखिले ये मोर फिलिंग्स रेडी हो गल और मोर बेटारखिन चाह अपनी बेसि बड़ बेसि डाठो हम नाल और बहुत बेसि ढिला हम नाल गति के मैं चेक कर चाय लम तार पद आपे जो ढिला पाए टान पाए पानी दी एडजस्ट करफाई गति के मैं इते तल मिठातेल दीसूँ अपने रिफाइनो दी पे विशेषक मैं मिठातेलटे बेस मानी मास्टार्ड अल तो बेस व्यवहार करूँ गति के एनक भरा लग कि परमाणर है गोटेक जुड़ी रुबले थब लगे गति के मैं इनको रेडी कर ललो सब मैं तो बार माँ मांगतक भल पाँ इने खा तलख गरम होता धरक बेटारखनी सब फल धुनिया के दी दुने डाठ से निकी चाह सब मैं सब फल दी ललो इने कभार कर ललो गए एक मैं दिल मैं ओभार तल तो नुद चाह दम कमक मैं इनको भाजीम आसलते भजा तलख रीयूज कर पेटर कारण भल न गति के मैं जिमान परमाणे तल हम लगिले मैं कम कमक इने भाजीम कम कम स्किम दी सब किमान स्किम दीसूँ अकम दी धरक मीडियम स्किम दीसूँ गति के इते मैं लुटिया बगरा इन थम एक टिकली केराही मैं हेटे लैसो आसलते गति के जिमान पारे निजर स्वास्थ्य प्रति ख्याल रखे दरकार तक तल सब फल मैं लुटिया मिली दिल गति के अक निचिना देखिले और एक मैं इनको दीम आको तलखनी इतना एनक ऊपर ऊपर दीम इनका सैड करो धरण मैं इमानि तलते भाजी लम सब लगिले तल अलग थकिए जा गति के वेस्ट तो नको मैं गति केड करम दी गई थकिम और बीख मैं येधरण भाजी लम एखी मोर आटाख मैं भाजी ललो तलख देखा सब मैं कि मैं एने केराही बेका बनाई सैड कर गई तल देखिले इतो बाचि गल गति के बेसि तल दिल और कि हल तल गलो धरक भांगिल सरटे कि धुनिया लगे खा गए भातर मस्ट मस्ती लगे बुझे सब कि हल देखिले और जो भिडिओ मोर भल पाए प्लीज मोक लाइक कमेन्ट नक नाथक गति के आपल भलपाए मोर आग सहयोग न